আমাৰ ছয়গাঁও পলাশবাৰী সমষ্টি মানে ভাটিপাৰা গাঁও এখনত এঘৰ মানুহ তাতে মানে চিলিঙৰ ওপৰতে বহুত কেইঘৰ সাপ আছিলে। মানুহঘৰে বহুত মানে ভয় কৰিলে। পিছত মোক মাতিলে, মই গৈ পেলাই দেখিলোঁ যে বহুত একেলগে জুম লাগি আছে। তাৰপৰা মই এখৰ এখৰ কৰি ধৰিলোঁ, ধৰি পেলাই লৈ আহিলোঁ মানুহঘৰক, মানে অলপ মানে হেৰি কৰি দিলোঁ আৰু, সহায় কৰি দিলোঁ। তাৰপৰা লৈ আহি পেলাই এতিয়া মই জংঘলত এৰি দিম। কেইখুৰ আছে হাত? মিনিমাম 5 খুৰ আছে এতিয়া। 5 খুৰ জংঘলত? জংঘলত এৰি দিম। ইয়াৰে হাত নহয়, এইটো বাহিৰৰ জংঘলৰে হাত, আমাৰ ইয়াত নাপায়, মানে পাহাৰ এৰিয়াৰ হাত এইটো। আমাৰ ছয়গাঁও পলাশবাৰী সমষ্টি মানে ভাটিপাৰা গাঁও এখনত এঘৰ মানুহ তাতে মানে চিলিঙৰ ওপৰতে বহুত কেইঘৰ সাপ আছিলে। মানুহঘৰে বহুত মানে ভয় কৰিলে। পিছত মোক মাতিলে, মই গৈ পেলাই দেখিলোঁ যে বহুত একেলগে জুম লাগি আছে। তাৰপৰা মই এখৰ এখৰ কৰি ধৰিলোঁ, ধৰি পেলাই লৈ আহিলোঁ মানুহঘৰক, মানে অলপ মানে হেৰি কৰি দিলোঁ আৰু, সহায় কৰি দিলোঁ। তাৰপৰা লৈ আহি পেলাই এতিয়া মই জংঘলত এৰি দিম। কেইখুৰ আছে হাত? মিনিমাম 5 খুৰ আছে এতিয়া। 5 খুৰ জংঘলত? জংঘলত এৰি দিম। ইয়াৰে হাত নহয়, এইটো বাহিৰৰ জংঘলৰে হাত, আমাৰ ইয়াত নাপায়, মানে পাহাৰ এৰিয়াৰ হাত এইটো। আমাৰ ছয়গাঁও পলাশবাৰী সমষ্টি মানে ভাটিপাৰা গাঁও এখনত এঘৰ মানুহ তাতে মানে চিলিঙৰ ওপৰতে বহুত কেইঘৰ সাপ আছিলে। মানুহঘৰে বহুত মানে ভয় কৰিলে। পিছত মোক মাতিলে, মই গৈ পেলাই দেখিলোঁ যে বহুত একেলগে জুম লাগি আছে। তাৰপৰা মই এখৰ এখৰ কৰি ধৰিলোঁ, ধৰি পেলাই লৈ আহিলোঁ মানুহঘৰক, মানে অলপ মানে হেৰি কৰি দিলোঁ আৰু, সহায় কৰি দিলোঁ। তাৰপৰা লৈ আহি পেলাই এতিয়া মই জংঘলত এৰি দিম। কেইখুৰ আছে হাত? মিনিমাম 5 খুৰ আছে এতিয়া। 5 খুৰ জংঘলত? জংঘলত এৰি দিম। ইয়াৰে হাত নহয়, এইটো বাহিৰৰ জংঘলৰে হাত, আমাৰ ইয়াত নাপায়, মানে পাহাৰ এৰিয়াৰ হাত এইটো।